ছাত্র ছাত্রী সকল মই তোমালোকক আজি এই পারস্যত এভুমুকি নামৰ এই লেসনটোৰ বিষয়ে থুলমূলকৈ কব বিচাৰিছো। পারস্যত এভুমুকি এই পাঠটোৰ লিখক হৈছে রথীন্দ্রনাথ গোস্বামী। এই রথীন্দ্রনাথ গোস্বামী আছিল তেখেত আছিল প্রাকৃতিক গেছ নিগমৰ এজন বিষয়া আছিল, ভূতত্ত্ববিদ, তেওঁ এজন উচ্চপদস্থ বিষয়া আছিল। গতিকে তেওঁ এই তেল অন্বেষণৰ বাবে এবাৰ তেওঁ পারস্য উপসাগৰলৈ যাবলগীয়া হৈছিল, অর্থাৎ পারস্য দেশলৈ। তো তালৈ যাওঁতে তাত তেওঁ ইৰাণৰ যি ভৌগোলিক, প্রাকৃতিক, অর্থনৈতিক, সামাজিক আৰু সেই ইৰাণীসকলৰ দৈনন্দিন জীৱনৰ বিষয়ে তেওঁ এই পাঠটোত বৰ্ণনা কৰিছে। এতিয়া তেওঁ গৈছিল তেল অন্বেষণৰ বাবে। এই তেল অন্বেষণৰ বাবে তেওঁ পারস্য উপসাগৰলৈ গৈছিল। তেওঁৰ লগত অৱশ্যে যাওঁতে দুজন মাদলগাৰ বয় ল'ৰা তেওঁৰ লগত গৈছিল। এই ল'ৰা দুজনৰ নাম হৈছে মেহদি আৰু ঘাছেম। এই দুজনো তেওঁৰ লগত গৈছিল। তেওঁলোকে গৈ প্ৰথমে পারস্য উপসাগৰৰ ৰিগত য'ত তেল অন্বেষণৰ কাৰণে গৈছিল তাত তেওঁলোকে উপস্থিত হৈছিলগৈ। তাতে সেই ইৰাণী যুৱক দুজন আছিল আচলতে এটা ইটালিয়ান কোম্পানীৰ মাদলগাৰ। এই ইটালিয়ান কোম্পানীৰ মাদলগাৰ দুজন আছিল, তেওঁলোকে গৈছিল তেল অন্বেষণৰ কাৰণে। এতিয়া মাদলগিং ইউনিটবিলাক কি হৈছে, এই মাদলগিং ইউনিটবিলাকে তেল খনন কাৰ্যত, অৰ্থাৎ আমাৰ মাটিৰ তলত ভূগৰ্ভত যিবিলাক তেল খাত আছে, অসমীয়াত যাক তেল খাত বুলি কোৱা হয়, গতিকে সেই তেল মাটিৰ তলত ভূগৰ্ভত কোন কোন ঠাইত আছে সেইটো অনুসন্ধান কৰিবৰ কাৰণে কি হয়, সুবিধা হয়। তেতিয়া লেখকে প্ৰথমে গৈ উপস্থিত হ'লগৈ বুছৰ বিমানবন্দৰত, এই পারস্য উপসাগৰৰ অর্থাৎ পারস্য দেশৰ ইৰাণৰ বুছেৰ বিমানবন্দৰত উপস্থিত হ'লগৈ। গতিকে তেওঁক সেই বিমানবন্দৰত আদৰণি জনাবৰ কাৰণে, সম্ভাষণ আদৰণি অর্থাৎ ৱেলকাম কৰিবৰ কাৰণে তাত আগৰে পৰাই তেওঁৰ যিজন সহযোগী, তেওঁৰ এছিষ্টেণ্ট ভেংকিয়ে তাত ৰৈ আছিলে, তেওঁৰ কাৰণে অপেক্ষা কৰি আছিলে। এই বুছেৰত যেতিয়া উপস্থিত হ'লগৈ লেখকে গৈ বুছেৰত উপস্থিত হোৱাৰ লগে লগে বুছেৰৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখি তেওঁ আপ্লুত হৈছিল। তাৰ যি সৌন্দৰ্য, তাৰ যি ৰূপ লাৱণ্য দেখি লেখক আকৰ্ষিত হৈছিল। গতিকে বুছেৰ হৈছে এটা সৰু বিমানবন্দৰ। বুছেৰ বিমানবন্দৰটো, বিমানবন্দৰ মানে তোমালোকে বুজি পাইছাই, এয়াৰপৰ্ট। গতিকে বুছেৰ বিমানবন্দৰটো সৰু এটা বিমানবন্দৰ, বৰ বেছি ব্যস্ত নহয়, তাত বেছি মানুহৰ ভিৰ ভাৰ বা সমাগম নহয়। আৰু বুছেৰত এটা নিউক্লিয় ঘাটিও দেখা যায়, তাত আছে বুলি লেখকে শুনিছে। গতিকে তেওঁলোকক সেই বিমানবন্দৰৰ পৰা লৈ যাবৰ কাৰণে এজন ট্ৰেভেল এজেণ্টজনৰ নাম হৈছে আবুজাৰ। গতিকে আবুজাৰে তাত অপেক্ষা কৰি আছিল। যেতিয়া তেওঁলোকে সেই বুছেৰ বিমানবন্দৰৰ পৰা গাড়ীৰে গৈ আছিল, গৈ থাকোঁতে তেওঁলোকে সেই বুছেৰ চহৰখনৰ বিষয়ে এই আবুজাৰৰ যিজন নিৰাপত্তাৰক্ষী আছিল, সেই নিৰাপত্তাৰক্ষীজনৰ মুখেৰে তেওঁলোকে এই বুছেৰ চহৰখনৰ বিষয়ে তেওঁলোকে কি কৰিছিলে, গোটেইখিনি কথা শুনিবলৈ পাইছিল। গতিকে যেতিয়া সেই নিৰাপত্তাৰক্ষীজনে বুছেৰ চহৰ আৰু সেই বুছেৰ চহৰত বসবাস কৰা মানুহবিলাকৰ বিষয়ে কৈছিল, অৰ্থাৎ সেইখন আছিল এখন মুছলমান প্ৰধান দেশ, তাৰ সকলো জনবসতি বা তাত বাস কৰা সকলো মানুহেই হৈছে মুছলমান, ইছলাম ধৰ্মীয় লোক, তেওঁৰ মুখৰ পৰা গম পালে যে, সেই নিৰাপত্তাৰক্ষীজনৰ মুখৰ পৰা তেওঁলোকে গম পালে, বুজি পালে যে বুছেৰৰ মানুহবিলাক হৈছে নম্ৰ ভদ্ৰ, যথেষ্ট ভদ্ৰ আৰু নম্ৰ, তেওঁলোকে কথা বতৰাত যথেষ্ট অমায়িক। তাৰপিছত তেওঁলোকে লাহে লাহে বুছেৰত থকা সহযোগী ভেংকিৰ ঘৰলৈ গ'ল। সেই ভেংকিয়ে তেওঁলোকক নিজৰ ঘৰলৈ লৈ গ'ল। এই বুছেৰ চহৰখনৰ যিটো পৰিকল্পনা, তাৰমানে বুছেৰ চহৰখন যেনেকৈ বনাইছে, সজাই পৰাই তুলিছে, সেই দৃশ্য দেখি, সেই পৰিৱেশ দেখি কিন্তু এই লিখক ৰথীন্দ্ৰনাথ গোস্বামী আচৰিত হৈ গৈছিল। বুছেৰখন এখন সৰু চহৰ আৰু যথেষ্ট ব্যস্ত। তাৰ ৰাস্তাবোৰ কি আছিলে, 4-লেনযুক্ত, 4-লেন, যিটো ইংলিছত 4-লেন বুলি কোৱা হয় আৰু অসমীয়াত কোৱা হয় 4-পথযুক্ত, অৰ্থাৎ একেলগে 4খন গাড়ী বা বাহন অহা যোৱা কৰিব পাৰে।
আৰু যথেষ্ট চাফ চিকুণ আছিল। এই বুছেৰ চহৰখন যদিও সৰু যথেষ্ট চাফ চিকুণ, ফোরলেনযুক্ত আছিলে ৰাস্তাবিলাক। আৰু তাত কি হৈছে, যিবিলাক ৰেসিডেন্সিয়েল এৰিয়া অৰ্থাৎ বসতি, জনবসতি, যিবোৰ ঠাই মানে অঞ্চলত মানুহ বসবাস কৰে তাত, সেই মানুহবোৰৰ ঘৰবোৰ খুব সুন্দৰ। আৰু প্ৰত্যেকৰে ঘৰৰ চাৰিওফালে কি আছিলে, চাৰিমা, বাউণ্ডেৰী ৱাল, যাক ইংলিছত বাউণ্ডেৰী ৱাল বুলি কোৱা হয়, অসমীয়াত তাক চাৰিবেৰ বুলি কোৱা হয়। গতিকে চবৰে ঘৰবোৰ চাৰিওফালে সুন্দৰ সুন্দৰ বাউণ্ডেৰী ৱালেৰে আৱৰা আছিল। আৰু ইৰাণীসকলে কি হৈছিলে, যথেষ্ট আধুনিক আছিলে। সেই ইৰাণী মানে সেই বুছেৰ চহৰত বাস কৰা এই মানুহবিলাকে হৈছে যথেষ্ট আধুনিক আছিলে, মডাৰ্ণ আছিলে। তেওঁলোকৰ সাজ পোছাক, তেওঁলোকে যিবিলাক ড্ৰেছ পিন্ধিছিলে, সাজ পোছাকবিলাক হৈছে যথেষ্ট আধুনিক, মডাৰ্ণ। আমাৰ যিটো ধাৰণা আছে যে সাধাৰণতে মুছলমান মহিলাসকলে, হয় নাই, ইছলাম বা মুছলমান ধৰ্মী মহিলাসকলে কি কৰে, আমি জানো যে বুৰখা পৰিধান কৰে বুলি, অৰ্থাৎ তেওঁলোকৰ গোটেই শৰীৰটো বুৰখাৰে আবৃত, ঢাকি ৰাখে। কিন্তু সেই লিখকে যেতিয়া সেই তাত বুছেৰ চহৰত উপস্থিত হ'ল, তাত উপস্থিত হৈ লিখকে গম পালে যে, বুজি পালে যে আচলতে আমাৰ ধাৰণা সম্পূৰ্ণ ভুল। তাত দেখিছে যে মহিলাসকলে জিন্ছ আৰু টি চাৰ্ট পৰিধান কৰে, মানে তেওঁৰ দৃষ্টিগোচৰ হ'ল। তেওঁ দেখিলে ৰাস্তাত, বাটত দেখিছে যে মুছলমান মহিলাসকলে কি কৰিছে, জিন্ছ আৰু টি চাৰ্ট পিন্ধে, আৰু মূৰত তেওঁলোকে এখন কাপোৰ লয়, যিখনক হিজাব বুলি কোৱা হয়, মুছলমানসকলে যিখনক হিজাব বুলি কয়। গতিকে তেওঁলোকে মূৰত সেই হিজাব পৰিধান কৰে, আৰু কথা বতৰা যথেষ্ট অমাৰিক। আৰু তাত বিশেষকৈ তেওঁলোকৰ খাদ্য, যিবিলাক খাদ্য খায় তেওঁলোকে, সেই খোৱা বস্তুবিলাক হৈছে শুকান, মানে তেওঁলোকে বেছি ড্ৰাই ফ্ৰুট খায়, শুকান। তেওঁলোকে আমি যিটো ইয়াত পাওৰুটি বা ব্ৰেড বুলি কওঁ, তাত সেইটোক নুন বুলি কয়, ইৰাণীসকলে তাক নুন বুলি কয়। গতিকে তেওঁলোকৰ সেই প্ৰিয় খাদ্যটো হৈছে নুন আৰু ফল মূল, তেওঁলোকে ফল মূল খাই বেছি ভাল পায়। এয়া আছিল বুছেৰৰ বিষয়ে এটা সম্যক ধাৰণা, লিখকে তেওঁৰ অভিজ্ঞতাৰ পৰা বৰ্ণনা কৰিছে। এতিয়া যেতিয়া বুছেৰৰ পৰা লেখকে আকৌ তেহৰাণলৈ যাত্ৰা কৰিলে, এই তেহৰাণলৈ যেতিয়া তেওঁ গৈ আছিল, তেহৰাণলৈ যাওঁতে তেওঁ মানে তেওঁ যেতিয়া বহি গৈ আছে বিমানত গৈ আছে, তেওঁ গৈ থাকোঁতে তেওঁ কল্পনা কৰিছে, গৈ যেতিয়া ওপৰেদি গৈ আছিলে, তেতিয়া তেওঁ মনত পৰিল, তেওঁ সৰুকালতে তেওঁ স্কুলত যেতিয়া পঢ়ি আছিলে, স্কুলত পঢ়ি থাকোঁতে তেওঁ পঢ়িবলৈ পাইছিলে এই পাৰস্য দেশৰ কথা, এই পাৰস্য উপসাগৰৰ কাষত যিখন দেশ আছে পাৰস্য সাগৰ, সেই পাৰস্য সাগৰৰ কথা তেওঁ, দেশৰ কথা তেওঁ পঢ়িবলৈ পাইছিলে। এই পাৰস্য দেশখন যথেষ্ট ইতিহাসপূৰ্ণ, ইতিহাসেৰে গৌৰৱপূৰ্ণ ইতিহাস আছে তাত পাৰস্য উপসাগৰৰ। এই পাৰস্য উপসাগৰৰ পাৰস্য দেশখনৰ সময়ত ৰোমন্থন কৰি তেওঁ সেই দেশখনৰ কথা তেওঁ কল্পনা কৰি, ৰোমন্থন মানে তেওঁ এইটো ইমাজিন কৰি গৈছে, ভাবি গৈছে, তেওঁ ভাবি ভাবি তেওঁ যথেষ্ট আপ্লুত হৈ পৰিছিল, তেওঁ আনন্দিত হৈ পৰিছিল। আগতে তাত কি হৈছিলে, ইৰাণত আৰ্যসকলে বাস কৰিছিল। এতিয়া মই আগতে অসমৰ জনগোষ্ঠীৰ গাঁথনি, সেই লেচনটো তোমালোকক, সেই পাঠটো তোমালোকক আৰ্য জাতি কোনবিলাক কৈছিলোঁৱে, গতিকে এই ইৰাণত আগতে আৰ্যসকলে বাস কৰিছিল, আৰু তেওঁলোকৰ তাৰপিছত আৰ্যসকলৰ পিছত বিভিন্ন তাত জাতি আহি তাত শাসন কৰিলে, ৰাজত্ব কৰিলে, এটা জাতিৰ পিছত আন এটা জাতিয়ে তেনেকৈ এই তৰহে তৰহে মানে তৰপে তৰপে খাপে খাপে পৰ্যায়ক্ৰমে তাত কি কৰিলে, তেওঁলোকে শাসন কৰিলে। আৰু শাসন কৰাৰ শেষত যেতিয়া তেওঁলোকৰ আধুনিকীকৰণৰ ফালে শেষৰ যিটো জাতিয়ে তাত মানে তাত শাসন কৰিছিল, তোমালোকে পাঠটো পঢ়িলে তাৰ গোটেই হিষ্ট্ৰীটো, তাৰ ইতিহাসৰ বিষয়ে জানিবা, কিন্তু গোটেই পাঠটো মই তোমালোকৰ ইয়াত বহলাই ক'বলৈ হ'লে যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব, সেইকাৰণে মই থুলমূলকৈহে কৈছোঁ দেই তোমালোকক। গতিকে সেই তাত যিসকল জাতিয়ে বসবাস কৰিছিল পাৰস্য দেশত, তাৰ বিষয়ে কিন্তু কিতাপখনত পাঠটোত সবিশেষ জনোৱা লিখা আছে, ধুনীয়াকৈ বৰ্ণনা কৰা আছে, তোমালোকে পাঠটো পঢ়িবা, মই ইয়াত থুলমূলকৈহে কৈছোঁ। গতিকে সেই এটাৰ পিছত এটা জাতিয়ে যেনেকৈ শাসন কৰিলে, এটা জাতিৰ হাতত অন্য এটা জাতি পৰাস্ত হ'ল, আকৌ এটা বিদেশী জাতি গৈ তাত কি কৰিলে, সেই তাত যিটো জাতিয়ে শাসন কৰিছিলে সেই জাতিটোক তেওঁলোকে পৰাস্ত কৰি আকৌ নতুন এটা জাতিয়ে তাত শাসনভাৰ দায়িত্ব ল'লে বা তাত সেই ইৰাণখন অধিকাৰ কৰিলে। গতিকে তেনেকৈ কৰোঁতে কৰোঁতে পৰ্যায়ক্ৰমে কি হ'ল, লাহে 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 তেওঁলোকে আধুনিকীকৰণ হ'ল, গম পাইছেনে, আধুনিকীকৰণ হ'লগৈ। এতিয়া এই তেহৰাণৰ বিষয়ে যেতিয়া ক'বলৈ গৈছে, তেওঁ হিষ্ট্ৰীত যেতিয়া ইতিহাসত যেতিয়া সৰুতে লিখকে পঢ়িবলৈ পাইছিলে, তাত এতিয়া কি হৈছে, তাই তেহৰাণলৈ যেতিয়া তেওঁ গৈ আছিলে,
বুছেৰৰ পৰা গৈ থাকোঁতে জাগ্ৰস নামৰ এটা পৰ্বতমালাৰ ওপৰে এলানি পৰ্বতমালাৰ ওপৰে গৈ আছিলে তেওঁলোকে। তো যাওঁতে সেই জাগ্ৰস পৰ্বতমালাৰ যি মনোৰম দৃশ্য, তাৰ যি সুন্দৰ পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ, সেই সৌন্দৰ্য দেখি কবি আচৰিত হৈ গৈছিল। এই জাগ্ৰস পৰ্বতমালাৰ বিষয়েও কবিয়ে কি লিখকে অকণমান থুলমূলকৈ ইয়াত কৈছে। এই জাগ্ৰস পৰ্বতমালাৰ সৃষ্টি হৈছিল ইউৰেছিয়া আৰু আৰৱ প্লেটৰ সংঘৰ্ষত। সংঘৰ্ষ মানে দুইটা প্লেট এনেকৈ মুখামুখিকৈ যুঁজ খাইছিল, মানে ঘহনি খাই গৈছিল। গতিকে এই সংঘৰ্ষতে কি হৈছিলে, জাগ্ৰস পৰ্বতমালাৰ সৃষ্টি হৈছিলে। জাগ্ৰস পৰ্বতমালাৰ এই পৰ্বতটোৰ কি হৈছে, জাগ্ৰস পৰ্বতৰ দক্ষিণ আৰু পশ্চিমত, দক্ষিণ পশ্চিমত কি হৈছে, এক বিৰাট তৈলক্ষেত্ৰ, বহুত মানে তাৰ তলত বহুত তেল সঞ্চিত হৈ আছে, গোট খাই আছে, এই পৰ্বতৰ তলত আছে যথেষ্ট তেল আছে তাত আৰু গেছো আছে। এই কথা কিন্তু লেখকে পঢ়িবলৈ পাইছে, জ্ঞাত মানে লেখকে জানে যে এই জাগ্ৰস পৰ্বতমালাৰ তলত যথেষ্ট প্ৰাকৃতিক গেছ আৰু তেল আছে, খাৰুৱা তেল আছে। তাৰপিছত তেওঁ কি কৰিলে, আৰু এটা কথা তাত তেওঁ গম পালে যে এই জাগ্ৰস পৰ্বতমালাত, তাৰমানে পাৰস্য উপসাগৰ, য'ত পাৰস্য উপসাগৰৰ মাজতে এই পৰ্বতমালাটো আছে, তাত প্ৰায় 150মান তৈলক্ষেত্ৰ আছে। তৈলক্ষেত্ৰ মানে তেল কোম্পানী আছে, যেনেকৈ আমাৰ এতিয়া দুলীয়াজানত আছে তৈলক্ষেত্ৰ, ঠিক তেনেকৈ তাত তেনেকুৱা 150মান অৰ্থাৎ 150টামান তৈলক্ষেত্ৰ তাত আছে। আৰু এই তৈলক্ষেত্ৰবোৰৰ কাৰণে এই জাগ্ৰস পৰ্বতমালাত যে ইমান তেল আছে, তলত তৈলক্ষেত্ৰ আছে, সেইটো কাৰণে কি হৈছিলে, যেতিয়া বাহিৰৰ দেশবিলাকে, আমেৰিকা, ছোভিয়েট ৰাছিয়া, ইৰাণ, এই দেশবিলাকে যেতিয়া গম পাইছিল, তেতিয়া তেওঁলোকে কি কৰিছিল, সেই তাৰ পৰা তেল লৈ যাবৰ কাৰণে, তেওঁলোকে গম পাইছেনে, তেল লৈ যাবৰ কাৰণে তেওঁলোকে যথেষ্ট সংঘৰ্ষ কৰিছিল, তাত যুদ্ধ কৰিছিল, তেওঁলোকে আক্ৰমণ কৰিছিল বাৰে বাৰে, যাৰ ফলত কি হৈছিলে, এই ইৰাণখন যথেষ্ট ক্ষতিগ্ৰস্ত হৈছিলে, ইৰাণে বহুত লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছিলে, কাৰণ বাৰে বাৰে এই দেশবিলাকৰ লগত তেওঁলোকে যুদ্ধ কৰিবলগীয়া হৈছিলে, এই তেল খনন মানে তেল তৈলক্ষেত্ৰবিলাক বচাই ৰাখিবলৈ, ৰক্ষা কৰিবৰ কাৰণে। গতিকে এনেকৈ যুদ্ধ কৰোঁতে কৰোঁতে কি হৈছিলে, যথেষ্ট পৰিমাণে ইৰাণে ক্ষতিগ্ৰস্ত হৈছিলে, লোকচানৰ সন্মুখীন হৈছিলে। তো জাগ্ৰস পৰ্বতমালা পাৰ হৈ পাৰস্য উপসাগৰ পাৰ হৈ কি হ'ল, লেখক গৈ উপস্থিত হ'লগৈ মেহৰাবাদ নামৰ এই বিমানবন্দৰত। মেহৰাবাদ বিমানবন্দৰ অৰ্থাৎ এই দুটাত, তেহৰাণৰ দুটা বিমানবন্দৰ আছে, মুখ্য বিমানবন্দৰ এটা হৈছে মেহৰাবাদ আৰু এটা হৈছে খেমানি ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট। গতিকে এই লিখকৰ গন্তব্যস্থান আছিল এই মেহৰাবাদ। তেওঁ মেহৰাবাদ বিমানবন্দৰত উপস্থিত হ'ল, তাৰ পৰা তেওঁক লৈ যাবৰ কাৰণে তেওঁৰ গন্তব্যস্থানলৈ, তেওঁ যলৈ গৈছে মানে যি ঠাইলৈ গৈছে তাত তালৈ লৈ যাবৰ কাৰণে কি হ'ল, তেওঁৰ ইতিমধ্যে তাত গাড়ী সাজু হৈ আছিল, গতিকে সেই গাড়ীৰে তেওঁক আগতীয়াকৈ ঠিক কৰি ৰখা, আগতীয়াকৈ তাৰমানে ব্যৱস্থা কৰি ৰাখিছিলে তেওঁক ক'ত থাকিবগৈ, কোন হোটেললৈ যাব, গতিকে হোমা নামৰ এখন হোটেললৈ তেওঁক লৈ যোৱা হ'ল, তালৈ তেওঁক লৈ যোৱা হ'ল। তালৈ গৈ যেতিয়া তেওঁ ইৰাণৰ যি দৃশ্য, যি পৰিৱেশ, সেই পৰিৱেশ দেখি তেওঁ আচৰিত হৈ গ'ল, তেওঁ গম পাইছানে, কাৰণ আমি ভাবি আছিলোঁ আমি সকলোৱে জানো যে ইৰাণখন এখন মৰুভূমি বুলি, মৰুভূমিৰ দেশ বুলি আমি চবেই জানো, কাৰণ আমি পঢ়িবলৈ পাইছোঁ তেনেকৈ কিতাপত। গতিকে এই ধাৰণাটো কিন্তু সম্পূৰ্ণ ভুল আছিল আমাৰ এই ইৰাণৰ বিষয়ে যি ধাৰণা, সেয়া সম্পূৰ্ণ ভুল, ভ্ৰান্ত ধাৰণা। তাত যেতিয়া লিখক গৈ উপস্থিত হ'লগৈ, লিখকে দেখি আচৰিত হ'ল, তেওঁৰ যিটো ধাৰণা আছিল তেওঁৰ মনত, সেই ধাৰণাটো সম্পূৰ্ণ পৰিৱৰ্তন হৈ গ'ল বুলি কৈছে তেওঁ। তেওঁ দেখিছিল তেহৰাণ এখন পৰ্বত পাহাৰেৰে, এই তেহৰাণ যিখন চহৰ আছিল, এই তেহৰাণ চহৰখন আছিলে চাৰিওফালে পৰ্বতেৰে ভৰপূৰ আছিলে, তাৰ মাজতহে এই তেহৰাণ চহৰখন আছিল, চাৰিওফালে পৰ্বত, তাৰ মাজত তেহৰাণখন আছে, আৰু এখন ধুনীয়া চহৰ, খুব মনোৰম বুলি কৈছে লিখকে, মনোৰম মানে খুব সুন্দৰ, দেখিবলৈ খুব ধুনীয়া এখন চহৰ। পিছত তেওঁ জানিব পাৰিছিল যে তেহৰাণখনক পেৰিছৰ লগত তুলনা কৰিছে, তেওঁ তাত সেই তেহৰাণত থাকি তেওঁ গম পাইছিল, তেওঁৰ সেইটো অভিজ্ঞতা হৈছিল যে তেহৰাণ আৰু পেৰিছৰ লগত মানে দুয়োখন চহৰ সমানেই ধুনীয়া, অতি মনোৰম। আৰু শীতকালত কি হয়, তাত বৰফ পৰে,
শীতকাল মানে ঠাণ্ডা দিন, উইণ্টাৰ ছিজনত তাত অনবৰতে বৰফ পৰি থাকে, বৰফেৰে ঢাকি থাকে, বৰফে আবৃত। গতিকে পাঠটোত তোমালোকে তাতকৈ ভালকৈ পঢ়িবলৈ পাবা আৰু তাত বহলাই লিখা আছে, গতিকে পাঠটো তোমালোকে লগে লগে পঢ়ি যাবা, চাই যাবা। তাৰপিছত লেখকে যিটো উদ্দেশ্য লৈ তালৈ গৈছিল, তেওঁ আচলতে তেল অন্বেষণৰ কাৰণেহে গৈছিল, তাৰমানে সেই পাৰস্য উপসাগৰত সেই ওচৰত মানে ইৰাণত, ইৰাণৰ সেই তেহৰাণত তেওঁৰ মুখ্য স্থান আছিল, লক্ষ্য স্থান আছিল এই তেহৰাণ। তেহৰাণত গৈ তেওঁৰ যিখিনি কাৰ্য, যিখিনি কৰিবলগীয়া কাম আছিল তেওঁ, সেই কামখিনি কৰি তেওঁ কি হ'ল, তেওঁ কাম শেষ হোৱাৰ পিছত লাহে লাহে তেওঁ যিখিনি চাবলগীয়া তাত ঠাই, গম পাইছানে, যিখিনি চাবলগীয়া ঠাই সেই ঠাইখিনি তেওঁ চালেগৈ। তাৰ যিবিলাক ধুনীয়া ধুনীয়া সুন্দৰ সুন্দৰ প্ৰাকৃতিক দৃশ্যবিলাক তেওঁ উপভোগ কৰিলৈগৈ। তাৰ ভিতৰত আটাইতকৈ বেছি ধুনীয়া চাবলগীয়া ঠাইখন আছিলে বেহেষ্ট ই জাহাৰা, বেহেষ্টি জাহাৰা নামৰ এই ঠাইখনলৈ তেওঁ গৈছিল। আচলতে সেই ঠাইখন আছিল এটা সমাধিস্থল। সমাধিস্থল মানে গম পাইছানে, যেনেকুৱা আমি শ্মশান বুলি কওঁ, হয় নাই, শ্মশান কবৰস্থান, সেই কবৰস্থান আছিল বেহেষ্টি জাহাৰা। গতিকে বেহেষ্টি জাহাৰা এখন সমাধিস্থল, সেই সমাধিস্থলখন তেওঁ ভ্ৰমণ কৰিলে। সেই সমাধিস্থলখন আচলতে আছিল এজন, তাৰ এজন আন কি কয়, যিজন আমি স্বাধীনতা সংগ্ৰামী বুলি কওঁ অসমীয়াত, এজন স্বাধীনতা সংগ্ৰামীৰ কবৰস্থান আছিল। গতিকে তেওঁ যেতিয়া বেহেষ্টি জাহাৰাত সোমালে তেওঁ দেখি আচৰিত হ'ল। বেহেষ্টি জাহাৰা যথেষ্ট আহল বহল ঠাই, তাৰ ভিতৰত কি আছে, সাত বজাৰ, বজাৰ আছে, হোটেল আছে, পাৰ্ক আছে, মানে এখন চহৰত যিখিনি বস্তু থাকিব লাগে গোটেইখিনি সেই সমাধিস্থলতে আছিল। লেখকে সেই ঠাইখন ঘূৰি তেওঁ আচৰিত হৈ গ'ল যে সমাধিস্থলত, আমি যিখন শ্মশান বুলি কওঁ, য'ত আমি শ্মশানত সোমালে আমি আহি গা ধুওঁ, হয় নাই, এনেই আমি শ্মশানলৈ নাযাওঁ, শ্মশানলৈ গ'লে আহি আমি বাহিৰে বাহিৰে গা পা ধুই ভিতৰ সোমাওঁ। গতিকে তেনেকুৱা এখন শ্মশানত, সমাধিস্থলত কি কৰিছে, এখন সুন্দৰ বজাৰ, সাত বজাৰ আছে তাত, ল'ৰা ছোৱালীবিলাকে, সৰু সৰু ল'ৰা ছোৱালীবিলাকে খেলিবৰ কাৰণে এখন ধুনীয়া পাৰ্ক আছে, হোটেল আছে, তাৰমানে তাত আমি যি বিচাৰোঁ তাকেই পাম। তাৰপিছত লাহে লাহে কি হ'ল, তেওঁৰ সকলো কাম শেষ হ'ল। শেষ হোৱাৰ পিছত তেওঁ এজন, ইয়াৰ অৱশ্যে ইয়াৰ মাজতে আমি এজন মানুহৰ নাম ল'ব লাগিব, তেওঁ হৈছে এই নবেল বঁটা বিজয়ী। তেওঁ নবেল বঁটা পাইছিলে শ্ৰী নিবেদী, এই শ্ৰী নিবেদীৰ সমাধিস্থল, সেই তাতে তেওঁ কি কৰা হৈছিলে, সমাধি দিয়া হৈছিলে। শ্ৰী নিবেদীয়ে কি কৰিছিলে, ইৰাণৰ স্বাধীনতা সংগ্ৰাম, স্বাধীনতাৰ কাৰণে যেনেকৈ আমি ব্ৰিটিছসকলৰ পৰা আমাৰ ভাৰতবৰ্ষক মুক্ত কৰিবৰ কাৰণে আমি আন্দোলন কৰিছিলোঁ, ঠিক তেনেকৈ এই শ্ৰী নিবেদীয়েও তেওঁলোকৰ ইছলাম ধৰ্মী কিছুমান নীতি নিয়ম, যিবিলাক নীতি নিয়মৰ কাৰণে তেওঁ কি কৰিছিলে, সেই নীতি নিয়মবিলাক নাইকিয়া কৰিবৰ কাৰণে, গম পাইছানে, যিবিলাক অন্ধবিশ্বাস, সেই অন্ধবিশ্বাস মুক্ত কৰিবৰ কাৰণে তেওঁ সংগ্ৰাম কৰিছিলে, আন্দোলন কৰিছিলে। গতিকে এই আন্দোলনকাৰীগৰাকী শ্ৰী নিবেদীৰ সমাধিস্থল, তেওঁ নোবেল বঁটা লাভ কৰিছিলে শ্ৰী নিবেদীয়ে। গতিকে সেই বেহেষ্টি জাহাৰা তেওঁ ধুনীয়া লেখকে গৈ সেই বেহেষ্টি জাহাৰা তেওঁ পৰিদৰ্শন কৰিলে, চালে। তাৰপিছত তেওঁ সকলো কাম, যাৱতীয় কাম, তেওঁ যিখিনি কাম আছিল সেই কামখিনি শেষ হ'ল। ইয়াতে আৰু এটা কথা তেওঁ উল্লেখ কৰিছে যে সেই ইৰাণীসকলৰ যি নৱবৰ্ষ, নৱবৰ্ষৰ কথাও কৈছে, তেওঁলোকৰ যিবিলাক উৎসৱ পাৰ্বণ, এই উৎসৱ পাৰ্বণৰ বিষয়েও লেখকে সুন্দৰভাৱে ইয়াত দাঙি ধৰিছে। গতিকে উৎসৱ পাৰ্বণখিনিৰ কথা তোমালোকে এই পাঠটোত পঢ়িবা, ধুনীয়াকৈ আছে। তাৰ নৱবৰ্ষ যে নিউ ইয়েৰ, আমি ইয়াত যেনেকৈ ইংৰাজী নৱবৰ্ষ পালন কৰোঁ, হয় নাই, 31 ডিচেম্বৰত, অসমীয়াসকলৰ নৱবৰ্ষ হৈছে বহাগ মাহ 14 এপ্ৰিলত আমি নৱবৰ্ষ পালন কৰোঁ, অসমীয়াৰ এক বহাগ। ঠিক তেনেকৈ কি হৈছে, এই ইৰাণীসকলৰ, ইৰাণীসকলে নৱবৰ্ষ তাতো তেনেকৈ তেওঁলোকে ধুমধামেৰে পালন কৰে। আৰু এওঁলোকৰ এজন নেতা আছিলে, ইৰাণীসকলৰ প্ৰধান নেতা আছিলে, সেই নেতাজনৰ নাম হৈছে আয়াতুল্লাহ খুমেনী। এই আয়াতুল্লাহ খুমেনীৰ বিষয়েও ধুনীয়াকৈ পাঠটোত বহলাই লিখা আছে, গতিকে তোমালোকে পাঠটো পঢ়িলে এই সকলোখিনি কথা জানিবা। ইয়াত মুঠতে মই লিখকৰ যিটো মুখ্য উদ্দেশ্য আছিল, তেওঁ কিয় ইৰাণলৈ গৈছিল, তেওঁ যোৱাৰ উদ্দেশ্যটোৰ বিষয়ে তোমালোকক মই থুলমূলকৈ কৈ দিছোঁ। আৰু সেই লিখকে যেতিয়া সেই ভ্ৰমণ কৰিছিল, তেওঁ
বুছেৰৰ পৰা গ'ল তেহৰাণলৈ। সেই তেহৰাণলৈ যাওঁতে যেতিয়া পাৰস্য উপসাগৰেদি জাগ্ৰস পৰ্বতমালাৰ ওপৰেদি পাৰ হৈ গৈছিল, সেই জাগ্ৰস পৰ্বতমালাৰ ওপৰেদি পাৰ হৈ যাওঁতে তেওঁ সেই পৰ্বতমালাৰ বিষয়ে কিছু আমাক আভাস দিলে। সেই পৰ্বতমালাত যে কিমান তেল সঞ্চিত হৈ আছে, প্ৰাকৃতিক গেছ আৰু তেল, যেনেকৈ এতিয়া এই বাঘজানত, হয় নাই, বাঘজানৰ যিটো তেল খনি, সেই তৈলখনি যেনেকৈ অনবৰতে জুই জ্বলি আছে, তাৰ তলত থকা প্ৰাকৃতিক গেছ আৰু তেলবিলাক জ্বলি আছে। গতিকে সেই জাগ্ৰস পৰ্বতমালাৰ তলতো তেনেকৈ প্ৰাকৃতিক গেছ আৰু তেল আছে। গতিকে এইবিলাকৰ অনুসন্ধানৰ কাৰণে লিখকে তালৈ গৈছিল। তাৰমানে ইৰাণত কোন কোন ঠাইত তেল আছে, সঞ্চিত হৈ আছে, সঞ্চিত মানে জমা হৈ আছে। এতিয়াও কিন্তু সেইখিনি মানে কোনো কোম্পানীয়ে, তৈল কোম্পানীয়ে এতিয়াও তাক উলিয়াব পৰা নাই, মাটিৰ তলৰ পৰা উলিয়াব পৰা নাই। গতিকে সেইবিলাকৰ অনুসন্ধানতহে তেওঁ গৈছিল। আচলতে তেওঁ আছিল এজন ভূতত্ত্ববিদ, জিঅ'লজিষ্ট। গতিকে তেওঁৰ যিটো উদ্দেশ্য, সেই উদ্দেশ্যলৈ তালৈ তেওঁ গৈছিল। গতিকে তেওঁৰ যেতিয়া সকলোখিনি কাম, তেওঁক কৰণীয় কাৰ্য, তাৰমানে যিখিনি কাম তেওঁ আছিলে, সেই কামখিনি শেষ হোৱাৰ পিছত তেওঁ আকৌ পুনৰ তেওঁ ঘূৰি আহিলে। তাৰ পৰা তেওঁ তেহৰাণৰ সম্পূৰ্ণ কাম শেষ হোৱাৰ পিছত তেওঁ গ'ল ডুবাইলৈ। সেই ডুবাইত তেওঁ ডুবাইলৈ যাওঁতে তেওঁ এই খুমেনী যিটো আন্তৰ্জাতিক বিমানবন্দৰ, খুমেনী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট, প্ৰথমতে তেওঁ গৈ অৱতৰণ কৰিলেগৈ। এই বুছেৰৰ পৰা গৈ তেওঁ অৱতৰণ কৰিলে, অৱতৰণ মানে হৈছে লেণ্ড কৰা, তেওঁ লেণ্ড কৰিলেগৈ মেহৰাবাদ বিমানবন্দৰত। তাৰপিছত আকৌ নেক্সট টাইম তেওঁ যেতিয়া সেই মেহৰাবাদৰ পৰা, ইৰাণৰ পৰা ডুবাইলৈ গৈছিল, ডুবাইলৈ যাওঁতে তেওঁ কিন্তু খুমেনী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্টৰ পৰাহে তালৈ তেওঁ গৈছিল, ডুবাইলৈ গৈছিল। এই তালৈ যেতিয়া গৈছিল তেওঁ, খুমেনী ইণ্টাৰনেশ্যনেল এয়াৰপোৰ্ট, তালৈ যাওঁতেও লিখকৰ এটা সুন্দৰ অভিজ্ঞতা হ'ল। অভিজ্ঞতা মানে এক্সপেৰিয়েঞ্চ। গতিকে তেওঁৰ এটা অভিজ্ঞতা হ'ল কি, যে যেতিয়া মানে বিমানেৰে গৈ থাকে, হয় নাই, বিমান মানে অসমীয়াত যাক এৰোপ্লেন বুলি কোৱা হয়, বিমানেৰে গৈ থাকোঁতে বায়ু মানে এইটো বায়ুজাহাজ, বিমানেৰে যাওঁতে কি হয়, বিমানত গ'লে কেতিয়াও গ্লাছৰ বস্তু নিব নিদিয়ে, চিচা। এই চিচাটো হৈছে এটা ইৰাণী শব্দ, তেওঁলোকৰ ফাৰ্চী শব্দ, ফাৰ্চী। গতিকে চিচা কেতিয়াও চিচাৰ বস্তু নিবলৈ নিদিয়ে। কিন্তু লিখকে কি কৰিছিলে, লগত তেওঁ দুখন ফটো লৈ গৈছিলে, সেই শ্ৰী নিবেদী আৰু খেমানী আয়াতুল্লাৰ দুয়োখন ফটো কি আছিলে, ধুনীয়াকৈ চিচাৰ ফ্ৰেমত গ্লাছৰ মানে গ্লাছেৰে বাইণ্ডিং কৰা আছিলে, তেওঁ লৈ গৈছিলে। গতিকে তেওঁৰ সেইটো আগতে তেওঁ জনা নাছিল যে চিচাৰ বস্তু নিব নিদিয়ে। কিন্তু যেতিয়া গৈ তেওঁ সেই এয়াৰপৰ্টত উপস্থিত হ'ল, কাৰণ এয়াৰপৰ্টত সোমোৱাৰ লগে লগে চবকে চেক কৰে, হয় নাই, এবাৰ চেক কৰা মানে অসমীয়াত কোৱা হয় তালাচী কৰা, চবকে এবাৰ তালাচী কৰে। গতিকে তালাচী কৰোঁতে তেওঁৰ ধৰা পৰিল যে তেওঁৰ বেগত দুখন তেনেকুৱা চিচাৰ ফ্ৰেমৰ মানে ফটো লৈ গৈছে। গতিকে সেই ফটোকেইখন কিন্তু তেওঁ নিবলৈ নিদিলে, তাতেই সেই বিমানবন্দৰতে ৰাখি থৈ দিলে। গতিকে সেইটো এটা লিখকৰ ভাল অভিজ্ঞতা হ'ল। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া এই পাঠটো পঢ়িবা, কাৰণ এই পাঠটো যথেষ্ট দীঘলীয়া। এই গোটেই পাঠটো তোমালোকক মই হেৰি কৰিব নোৱাৰোঁ, ইয়াত বুজাই দিব নোৱাৰোঁ, কাৰণ এই পাঠটো বুজাবলৈ হ'লে কমেও তোমালোকৰ ডেৰ ঘণ্টা সময় লাগিব। সেইকাৰণে মই থুলমূলকৈহে ক'লোঁ লিখকে যে তেল অন্বেষণৰ কাৰণে যেতিয়া ইৰাণলৈ গৈছিল, এই পাৰস্য দেশলৈ যাওঁতে, এটা বিমানবন্দৰৰ পৰা আন এটা বিমানবন্দৰলৈ যাওঁতে, এখন চহৰৰ পৰা আন এখন চহৰলৈ যাওঁতে, তেওঁ তাত কি কি নতুন নতুন অভিজ্ঞতা হ'ল, তেওঁৰ মনত যিবিলাক আগতে ধাৰণা আছিল, কিছুমান ভুল ধাৰণা, যিবিলাক আমি কিতাপত পঢ়িবলৈ পাইছিলোঁ বা মানুহৰ মুখত শুনিছিলোঁ, সেই ভুল ধাৰণাবিলাক এতিয়া কি হ'ল, তেওঁৰ মনৰ পৰা আঁতৰি গ'ল। গতিকে এই ইৰাণীসকলৰ যিবিলাক তেওঁলোকৰ সংস্কৃতি আছিলে, তেওঁলোকৰ সামাজিক নিয়ম নীতি, তাৰ যিটো অৰ্থনৈতিক অৱস্থা, তাৰ যিবিলাক আচাৰ ব্যৱহাৰ, সেই সকলোবিলাক সাজ পোছাক, খাদ্য, এইবিলাকৰ বিষয়ে ধুনীয়াকৈ পাঠটোত লিখা আছে। তোমালোকে পাঠটো ভালদৰে পঢ়িবা, পঢ়িলে এই গোটেইখিনি কথা তোমালোকে খৰচি মাৰি জানিবলৈ পাবা। গতিকে ছাত্ৰ ছাত্ৰীসকল, আজি পাঠ ইমানতে সামৰিছোঁ। ইয়াৰ পিছৰ পৰ্যায়ত আমি আলোচনা কৰিম অৰণ্য যাত্ৰা, অৰণ্য যাত্ৰা নামৰ পাঠটো আমি আলোচনা কৰিম।